চাহ জনজাতি লোকসকলৰ এতিয়াও বহু জ্বলন্ত সমস্যা আছে আৰু সেই সমস্যাসমূহ জানিবৰ বাবে মই বৰ্তমান উপস্থিত হৈছোঁ চামুগুৰিৰ এখন বাগানত আৰু মোৰ লগত উপস্থিত আছে চাহ জনজাতি ছাত্ৰ সন্থাৰ কেইবাগৰাকীও লোক উপস্থিত আছে আমি তেওঁলোকৰ মুখৰ পৰাই কিছু জানিবৰ চেষ্টা কৰিম মই পোনপ্ৰথমে আপোনালোকৰ ওচৰলৈ আহিছোঁ যিহেতু চাহ জনজাতিৰ লোকসকলৰ বৰ্তমান সময়লৈকে অতীতৰ পৰা যিহেতু চলি আহিছে আপোনালোকৰ যি বহু প্ৰধান কেইবাটাও সমস্যা আছে চৰকাৰক আপোনালোকে দাবী উত্থাপন কৰিছে কিন্তু আজি পৰ্যন্ত সেইসমূহ সমস্যা সমাধান হৈ পৰা নাই বৰ্তমান সময়ৰ কাৰ যিসমূহ সমস্যা সেই সমস্যাসমূহ আপোনালোকৰ কি কি আছে বৰ্তমান সময়ত চাওক আমি অসম ছাত্ৰ সন্থাই চাহ জনগোষ্ঠী তথা চাহ শ্ৰমিকৰ এক ৰক্ষবৰ হিচাপে আমি এক সংগঠন হওক চাহ শ্ৰমিক বা চাহ জনগোষ্ঠীয় যিকোনো সমস্যাত আমি আগবাঢ়ি আহোঁ আৰু আজি চাওক যেনেধৰণে পূৰ্ব চৰকাৰৰ পৰা ধৰি প্রথম আমি দেখেছো দহটা বছর এ জি পি সরকারের রাজত্ব করল সেই সময়ত আমি স্বাস্থ্য ছাত্রতন্ত্রে আমি চাহ শ্রমিক তথা চাহ জনগোষ্ঠীর যিনি জ্বলন্ত সমস্যা বা মূল সমস্যাখানি আমি দাবি জানাইছিল দশ বছর কার্যকাল করার সত্ত্বেও এ জি পি সরকার আমার জনগোষ্ঠীটোর উন্নয়নমুখী কাম নকলে তারেলে তিনটা টার্মস পোধ বছর কংগ্রেস সরকার রাজত্ব করলে কিন্তু আমার জনগোষ্ঠীটুক আমার শ্রমিক রাজক একটা বেংক ব্যাংক হিসাবে পরিচালনা করার নিচিনাকে আমি দেখি পাইছিল আর সেই সময় তো আমি স্বাস্থ্য ছাত্রতন্ত্র আমি দাবী জনাইছিলোঁ যে আমাৰ যি মূল সমস্যাখিনি অতি শীঘ্ৰেই সমাধান কৰিব লাগে কিন্তু পূৰ্ব চৰকাৰখনে তেওঁলোক কোনো ধৰণে সেই সমস্যাখিনিৰ ওপৰত তেওঁলোক কোনো গুৰুত্ব নিদিলে তাৰ লগে লগে ঢোল তাল বজাই অহা গেৰুৱা চৰকাৰখনে নিজে বহুৱাকৈ তেওঁলোক কৈছিল যে আমাৰ চৰকাৰ অহাৰ লগে লগে আমি চাহ শ্ৰমিকৰ যিখিনি সমস্যা আছে বা চাহ জনগোষ্ঠীৰ যিখিনি আটচাইড দাবী দিয়া সমস্যাখিনি আমি সমাধান কৰিম কিন্তু আজি তেওঁলোকৰ দহটা বছৰে দুটা টান্স অতিক্ৰম হ'ব ধৰিছে কিন্তু আজি যিখিনি সমস্যা আমি যিখিনি দীৰ্ঘদিনীয়া আমাৰ মূল সমস্যাৰ কাৰণে আমি দাবী জনাইছিলোঁ কিন্তু আজিলৈকে তেওঁলোক সেই সমস্যাখিনি ৰূপায়ণ কৰিব পৰা নাই আপোনালোকৰ দাবীসমূহ কি কি আছিলে আমাৰ মূল দাবী আছিলে জনজাতিকৰণ আমাৰ মূল দাবী আছিলে চাহ শ্ৰমিকৰ দৈনিক মজুৰি তিনিশ কৰ্ণটকালৈ বৃদ্ধি কৰিব লাগে আমাৰ মূল দাবী আছিল চাহ জনগোষ্ঠী চাহ শ্ৰমিক লোকসকল যি বসবাস কৰা লোকসকলক ভূমিহীন হৈ থকা লোকসকলক ভূমিপট্টা প্ৰদান কৰা কিন্তু এইখিনি সমস্যা আজিলৈকে কোনো চৰকাৰে মানে সমাধান কৰিব নোৱাৰিলে আৰু বিশেষভাৱে এইখন চৰকাৰে গঠন প্ৰক্ৰিয়াত বা পাঠ নিৰ্বাচনৰ শাসনত বঠ বহোৱাৰ ক্ষেত্ৰত চাহ জনগোষ্ঠী তথা চাহ শ্ৰমিকৰ একদম বৃহৎ অৱদান আছে আৰু অৰিহণা আছে কিন্তু যেনেধৰণে তেওঁলোক প্ৰতিশ্ৰুতি দিছিল কিন্তু সেই প্ৰতিশ্ৰুতি কিন্তু আজিলৈকে নৰল কিন্তু গতিকে আমি খুব প্ৰকাশ কৰিছোঁ অসম ছাত্ৰ সন্থা আৰু ইয়াৰ লগে লগে আমি একেমুখে ক'ব বিচাৰিছোঁ যিহেতুকে আমাৰ জনগোষ্ঠীৰ পৰা বিলংছ কৰি আমাৰ জনগোষ্ঠীৰ নেতৃত্ব প্ৰদান কৰি যিসকল মন্ত্ৰী এম এল এ আছে সঞ্জয় কিষাণেই হওক ৰামেশ্বৰ তেলীয়েই হওক কামাখ্যা তাছাই হওক পল্লৱ লোচন দাস হওক যেনেধৰণে জনগোষ্ঠীৰ প্ৰতি তেওঁলোক ধাউতি বা দৰদ হয় যিখিনি কাম কৰিব লাগিছিলে কিন্তু সেই ভূমিকা আমি দেখিব পৰা নাই গতিকে বৰ্তমান চৰকাৰখনে দুশ বত্ৰিছ টকা যি হাজাৰ পজু বৃদ্ধি কৰিছে বা বৰ্তমান সাতাইছ টকা যি বৃদ্ধি কৰিছে সেই বৃদ্ধি যাতে আমাৰ আমাক আমি সংকু সন্তুষ্ট নহয় অসম স্বাস্থ্য আমি দীৰ্ঘদিনীয়া যি আমি তিনিশ একৰণৰ টকা আমি দাবী জনাইছোঁ তিনিশ কাৰণ টকা অতি শীঘ্ৰে লাগু হ'ব লাগে ইয়াৰ লগে লগে আমি একেমুখে ক'ব বিচাৰিছোঁ যিহেতুকে অনান্য ৰাইজত আইনগতভাৱে যেনেধৰণে শ্ৰমিকৰ মজুৰি বৃদ্ধি হয় সেই হিচাপে যাতে বৃদ্ধি হ'ব লাগে আৰু ইয়াৰ লগে লগে যাতে অসমত চাহ শ্ৰমিকৰ যিটো ৱেজেছ বৃদ্ধি কৰিব লাগে এই প্ৰক্ৰিয়াটো যাতে ৰাজনীতি প্ৰক্ৰিয়া হিচাপে তেওঁলোক লৈ লৈছে এটা ব্যক্তিগত মনোফাকৰ কাৰণে প্ৰক্ৰিয়া তেওঁলোক যি হাতত লৈছে সেই প্ৰক্ৰিয়া বন্ধ কৰিব লাগে আৰু আইনগতভাৱে চাহ চুৰিমুখৰ যাতে মজুৰি আগন্তুক দিনত বৃদ্ধি হ'ব লাগিব বুলি আমি অসম চাৰি ছাত্ৰ আন্তঃৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ নিশ্চয়কৈ তেওঁলোকে কৈছে ক্ষোভ প্ৰকাশ কৰিছে তেওঁলোকে যিহেতু তেওঁলোকে দীৰ্ঘদিনীয়া বহু দাবী আছিল আৰু সেই দাবীসমূহ তেওঁলোকে কোনো ধৰণৰ সমস্যা যি যি সমস্যা সেই সমস্যাসমূহ সমাধান কৰা নাই আৰু ব্যক্তি আছে মই আপোনাৰ পৰা জানিম যিহেতু ইতিমধ্যে কৈছে যে আপোনালোকৰ যিসমূহ দাবী যিসমূহ আপোনালোকৰ সমস্যা সেই সমস্যাসমূহ আপোনালোকে উত্থাপন কৰি আহিছে পূৰ্ব চৰ কংগ্ৰেছ চৰকাৰৰ দিনতে হওক বা বৰ্তমান বিজেপি চৰকাৰৰ দিনতে হওক কোনো এখন চৰকাৰে আপোনালোকৰ সিদ্ধান্ত তেওঁলোকে গুৰুত্ব দিয়া নাই যিহেতু তেওঁলোকে মজুৰি বৃদ্ধি কৰিছে আপোনালোকৰ মন্ত্ৰী এম এল এ আছে আপোনালোকৰ বিভাগীয় লোক আছে কি ক'ব এই সন্দৰ্ভত আপোনালোকে মই অসমৰ মুখ্যমন্ত্ৰী তথা ভাৰতৰ প্ৰধানমন্ত্ৰীক এটাই কথা ক'ব বিচাৰোঁ সি নিজে প্ৰধানমন্ত্ৰীয়ে নিজে এই দুশ পাঁচ টকাত এটা পৰিয়াল চলাই চাওক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে এই দুশ পাঁচ টকাত যদি নিজে পৰিয়াল চলাব পাৰে তেন্তে মই ক'ব পাৰিম যে এই অসমত বসবাস কৰা চাহ শ্ৰমিকবিলাকে পোহপাল নিজৰ পৰিয়ালক পোহপাল দিব পাৰিব কিন্তু এটা দুখৰ বিষয় যি এই বত্ৰিছ টকা লাগু কৰিলে এটা দৰমহা এই এতিয়া কিন্তু কাৰ্যকৰী হোৱা নাই কোনো চাহ বাগিচাতে কাৰ্যকৰী হোৱা নাই আৰু সিহঁতে লিখি পেলাই এটা দিছে যে প্ৰত্যে এই দৰমহাৰ লগতে প্ৰত্যেক চাহ বাগানৰ ৰেচন বাহাল থাকিব যোনবিলাক আটা আৰু চাউল দিয়া হয় সেই বস্তুবিলাক বাহাল থাকিব কিন্তু এই যোনটো চেণ্টেঞ্চ লিখিছে সিহঁতৰ ৱৰ্ড লিখিছে এই সম্পূৰ্ণ মিছা এতিয়া এ টি চি এ টি চিৰ যোনবিলাক চাহ বাগিচা আছে কোনো চাহ বাগিচাতেই ৰেচন দিয়া নহয় দুশ পাঁচ টকা এতিয়া দুশ পাঁচ টকাত টকাতহে কাম কৰি আছে আৰু কোনো ধৰণৰ লাইব্ৰেৰীতে তাহাঁত দিয়ে মানে কাগজে পত্ৰ সেইসমূহ বাহাল আছে হয় কাগজৰ পত্ৰ সেইখিনি বাহাল আছে কিন্তু শ্ৰমিকে আজিলৈকে কোনো ধৰণৰ ৰেচন পোৱা নাই শিক্ষাগত শিক্ষাৰ ফালৰ পৰা কেনেকুৱা সমস্যা আছে আপোনালোকৰ পথ পদ ৰাস্তা পদূলি কেনেকুৱা সমস্যা আছে বৰ্তমান সমূহ চাহ এলেকাসমূহ মই ক'ব বিচাৰোঁ এই মুখ্যমন্ত্ৰীয়ে হিমন্ত বিশ্ব শৰ্মাই নিজে আহি যদি এই চাহ বাগানৰ স্কুলবিলাক পৰিদৰ্শন কৰে বা ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে নিজে আহি পেলাই যদি চাহ বাগানৰ স্কুলবিলাক পৰিদৰ্শন কৰে তেন্তে নিশ্চয় জ্ঞাতো হ'ব আজি যিমানখিনি শিক্ষকৰ যিমানখিনি ছাত্ৰ ছাত্ৰী থাকিব লাগে এই ছাত্ৰ ছাত্ৰীৰ অনুমানিক হিচাপে শিক্ষক থাকিব লাগে ঠিক তেনেধৰণৰ হিযু শিক্ষক নিযুক্তি দিয়া নহয় স্কুলবিলাকত আৰু ইছ স্কুলবিলাকৰ যোনবিলাক আন্তঃগাঁথনি সেই আন্তঃনি আন্তঃগাঁথনিবিলাক টনকিয়াল নহয় আৰু সম্পূৰ্ণ এটা শিক্ষা পৰিৱেশ অকুলন হৈ আছে সেইকাৰণে এই এইবিলাক এটা মেইন এটা মূল কাৰণ যে চাহ বাগিচা অঞ্চলবিলাকত শিক্ষিতৰ হাৰ বহুত কম নিশ্চয়কৈ আৰু তেওঁলোকে কৈছে আৰু মই আপোনাৰ ওচৰৰ পৰা কিছু মন্তব্য ল'ব চেষ্টা কৰিম কি ক'ব যিহেতু আপোনালোকৰ যি দীৰ্ঘদিনীয়া দাবী দীৰ্ঘদিনীয়া সমস্যা সেই সমস্যাসমূহ এতিয়াও ফলপ্ৰসূ হোৱা নাই কেৱল চৰকাৰে আপোনালোকক ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছে আপোনালোকৰ লোকসকলে কৈছে চৰকাৰলৈ কি আহ্বান জনাব আপোনালোকে চাওক মই এটাই কথা ক'ব বিচাৰি আছোঁ যে আজি যিখিনি কেবিনেটৰ বৈঠকত যিখিনি আলোচনা হয় আজিকালি কেবিনেট বৈঠকত সেই আলোচনাতেই এইখিনি কথা উত্থাপন কৰিব লাগিব যিটো নেকি আমাৰ যিখিনি মন্ত্ৰী এম এল এ যিখিনি হৈ গৈছে আমাৰ জনগোষ্ঠীৰ পৰা যিখিনি গৈছে যে তো আজিলৈকেতো আমি দেখি পোৱা নাই তেওঁলোকে আজি আমাৰ জনগোষ্ঠী লৈ যদি আমাৰ জনগোষ্ঠী যদি কিবা এটা দুখ দৰত থাকিলেই হয় আজি তেওঁলোকে নিশ্চয় কেবিনেটত কেবিনেট বৈঠকত এইখিনি কথা ওলালে হয় তেওঁলোকে কিন্তু আজিলৈকে আমি দেখিব পোৱা নাই আৰু নেক্সট টাইম আমি এইখন আমাৰ জনগোষ্ঠীৰ পৰা যিখিনি মানে মন্ত্ৰী এম এল এ হৈছে তেওঁলোকক কিন্তু আমি এইখিনি আৰু সুবিধা দিব নিবিচাৰোঁ আৰু তেওঁলোকক ওফৰাই পেলাবৰ কাৰণে আমি সাজু আছোঁ এইবাৰ তেওঁলোকেও সাজু থাকক ধন্যবাদ নিশ্চয়কৈ এয়া আছিলে জ্বলন্ত সমস্যা যি চাহ জনজাতিৰ লোকসকলৰ আৰু ইতিমধ্যে ক'ব লাগিব যে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনতে হওক বৰ্তমান বিজেপি চৰকাৰৰ দিনতে হওক এইসকল জনজাতীয় এইসকল চাহ জনজাতীয় লোকসকলৰ যিসমূহ দীৰ্ঘদিনীয়া সমস্যা সেই সমস্যাসমূহ কিন্তু আজিও ফলপ্ৰসূ হোৱা নাই ইতিমধ্যে তেওঁলোকে চৰকাৰক আহ্বান জনাইছে যাতে তেওঁলোকে আহি তেওঁলোকৰ যিসমূহ সমস্যা সেই সমস্যাসমূহ সমাধান কৰক আৰু বৰ্তমান ক'ব লাগিব ৰাস্তা পদূলি আপোনাৰ যদি এই চাহ এলেকাসমূহৰ ভিতৰলৈ যদি সোমাই যোৱা হয় এতিয়াও কিন্তু যিসমূহ ৰাস্তা পদূলি আছে যিসমূহ স্কুল আছে সেইসমূহৰ কিন্তু আন্তঃগাঁথনি এতিয়াও কিন্তু কোনো ধৰণৰ তাত যিসমূহ যেনেধৰণে আন্তঃগাঁথনি থাকিব লাগিছে সেই আন্তঃগাঁথনি কিন্তু এতিয়াও কিন্তু তেনেধৰণৰ ফলপ্ৰসূ হোৱা নাই ইতিমধ্যে তেওঁলোকে কৈছে যে মজুৰি বৃদ্ধি কৰিছে যদিও তেওঁলোকৰ যি দাবী তিনিশ একাৱন্ন টকা তেওঁলোকৰ দাবী আছিলে সেই তিনিশ একাৱন্ন টকা তেওঁলোকে বৃদ্ধি কৰিব লাগে আৰু তেওঁলোকে যি সমস্যা এলেকাৰ যিসমূহ যিসমূহ সমস্যা সেই সমস্যাসমূহ অতি শীঘ্ৰে তেওঁলোকে সমাধান কৰিব লাগে আৰু এই চাহ শ্ৰমিকসকলক যাতে কোনো এখন চৰকাৰে যাতে কোনো এজন জনপ্ৰতিনিধি যে ভোট বেংক হিচাপে ব্যৱহাৰ নকৰে তাৰ বাবে চৰকাৰক তেওঁলোকে আহ্বান জনোৱা পৰিলক্ষিত হৈছে